995 992 995 992 তমক চিনি পোৱা নাই, মই লোকেল দাদা বছ হয়। ময়ো ইয়াৰে মানুহ। ঐ বচা মোক। ই মোৰ মানুহ কেতিয়া পৰা হ'ল? ফচাই দিলে ই। হ'ব যা, যি হয় দেখা যাব। হাতীয়ে মাৰিলেও মাৰিব, মই খাই ল'ম। বয় পাতো এডাল। তহঁতি যদি লোকেল দাদা, মই চালানী দাদা। আহ, তহঁতক লোকেল দাদা বনাই দিওঁ। দেখিও নামাতিলি যে আজি ৰ। আমাৰ মামুদে ফোন কৰিছে, দৰং ওচৰ ৰৈ আছে, বহুত দেৰি হৈছে, মই যাওঁ। আৰু শুন, তোক কি বুলি মাতিম, তই মাতিলেও তই মতা, নামাতিলেও তই মতা। অ'কে বাই, মই যাওঁ। কি কৰিব, তোমাৰ মাতিলেও মতা, নামাতিলেও মতা, কিনো তোমাৰ মতা কি যা। আপনিতো হাতি নহয় ডাইনা চবে। আপুনি মাত কৰি ফোনটো ইয়াৰ, আপুনি যাওক যাওক। নহয় দাদা, নহয় নহয়, ই আপোনাৰ ফোনত কম দিয়া বেলুন আৰু পেট গেলা বুলি কৈছিলে, আৰু ই আপোনাক ফুকুলা নাৰিকল বুলি কৈছিলে। Wicked Sunny.
বহুত আহে জানে জানে।